আচ্ছা, মুক্ত পল্লীটোৰ আপোনালোকৰ ভৱিষ্যৎ পৰিকল্পনা এনেকুৱা কিবা আছে নেকি? হয় আছে, ভালেখিনি আছে। ধৰক আমি এতিয়া মানে মানুহৰ দুখীয়া শ্ৰেণী সেই অলপ সহায় কৰিব চাম আমি। আৰু ধৰক মানে বানপানীৰ ক্ষেত্ৰত মানে প্ৰাকৃতিক দুৰ্যোগৰ সময়ত মানে ওচৰত থিয় হ'ব চাম আমি ভৱিষ্যতে। আৰু আগতেও কৰিছোঁ কিছু, নকৰা নহয়। তাৰপিছত আমাৰ যিটো আমাৰ মানুহখিনি মানে যান্ত্ৰিকতাৰ ক্ষেত্ৰত মানে বহুত দূৰ মানে আগুৱাই গৈছে, আমাৰ মূল আহিবাদল মানে অলপ আঁতৰি গৈছে। গতিকে লিখা পঢ়া সাহিত্য জগতখনক আমি ধৰি ৰাখিব বিচাৰোঁ গোটেইখিনিকে। আৰু সময় পালে তেওঁলোকে সাহিত্য চৰ্চা কৰিব, হাঁহি ধেমালি কৰিব ইয়াতে, আৰু যাৰ যি প্ৰতিভা আছে ইয়াতে প্ৰকাশ কৰিব পাৰে মুক্ত মনে। সেইকাৰণে আমি মুক্ত মুক্ত বৰ্ণিত নামটো দিছোঁ। ধন্যবাদ।